নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক কেইটামান নতুন প্ৰজন্মৰ গায়কৰ গান দেখুৱাম। সো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। মই প্ৰথম গীতটো আপোনালোকক দেখুৱাম ৰাকেশ ৰিয়ানৰ। প্ৰথম গীতটো মই আপোনালোকক দেখুৱাবলৈ আপোনালোকে নিশ্চয় চাই আছে। তোমাৰে হাঁহিতে মৰম কণ্ঠশিল্পী ৰাকেশ ৰিয়ানৰ এইটো সংগীত। তেনেহ'লে আমি দ্বিতীয় সংগীতটো দেখুৱাবলৈ আগবাঢ়িছোঁ। আপোনালোকৰ নিশ্চয় প্ৰথম সংগীতটো ভাল লাগিলে আৰু জানিছেই ৰাকেশ ৰিয়ানৰ আমাৰ কিমান ধুনীয়া গান গায়। এতিয়া আমি দ্বিতীয় সংগীতটো দেখুৱাম আপোনালোকক, মন্টুমণি শইকীয়াৰ। এইটো আপোনালোকে নিশ্চয় জানিছে, আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী মন্টুমণি শইকীয়াৰ এটা নতুন কৰম উৎসৱৰ গান। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই থাকিব। আৰু গীত দেখুৱাবলৈ বাকী আছে আমাৰ। মন আমার নাচে যায় ঘুরে যায় পিয়া পিয়া তোকে না দেখিলে জিয়া যায় হায় রে হায় মন আমার নাচে যায় আপোনালোকে নিশ্চয় গম পালে পিয়া পিয়া তোকে না দেখিলে জিয়া। বহুত ভাল লাগিলে হয়নে ৰাইজসকল। এতিয়া আমি নতুন প্ৰজন্মৰ এটা আৰু সংগীত দেখুৱাম, সেইটোও ভালদৰে চাব আপোনালোকে। দীক্ষু শৰ্মাৰ এইটো আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষু শৰ্মাৰ এটা জনপ্ৰিয় গীত, আপোনালোকে নিশ্চয় দেখিছে। এই গানটো শুনিলে মোৰ নাচো নাচো লাগি যায়। ইয়াৰ পাছত আপোনালোকে এটা গান শুনিব, এইটো নতুনকৈ ওলাইছে আমাৰ ভাস্কৰ নীলিমদাৰ। এইটো আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী ভাস্কৰ নীলিমৰ এটা জনপ্ৰিয় গান, আপোনালোকে নিশ্চয় দেখিছে। হাতত ধৰি ধৰি হাতত ধৰি ধৰি মেট্ৰিক পাছ কৰিলো মই যেনে তেনে নকল কৰি কৰি নকল অতি সুন্দৰ এটা গান। যৌৱনতে ভৰি দি তোমাৰ প্ৰেমত পৰিলো তেতিয়া মই ভাল পোৱা কি বুজি পোৱা নাছিলো। আপোনালোকে নিশ্চয় দেখি আছে। মই ভাল পোৱা কি বুজি পোৱা নাছিলো। লাগিলে মৰি যাম টকা হ'লে ভৰি যাম তথাপিতো মাজনী তোমাৰ প্ৰেম কৰি যাম যৌৱনৰ যোগা বলিব নিবা। নেক্সট আপোনালোকক শুনাম ভাস্কৰ নীলিমৰে এটা ৰক বিহু বুলি গান। আপোনালোকে নিশ্চয় শুনি আছে ভাস্কৰ নীলিমদাৰ এটা জনপ্ৰিয় কণ্ঠশিল্পী ৰক বিহু। এইটোৱে আমাৰ অন্তিম গীত, আপোনালোকে ভালদৰে শুনি লওক। চকুৰে চাৱনি মায়া হনাই তোমাক ভাল পাং পাং লাগি যায় ঐ কি যে মোহনীয়া তোমাৰ দেহা ঐ এবাৰ চুই চাং চাং লাগি যায় ঐ উঠৰে হাঁহিতে আকাশৰ কাশী জুনৈ
পাং লাগি যায় ঐ এবাৰ চুই চানি চাং লাগি যায় আজিলৈ ইমানে আমি সম্পূৰ্ণ গীত নুশুমালোঁ আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে গোটেইকেইটা গান পাই যাব ইউটিউবতে দিয়া আছে গানকেইটা তেনেহ'লে আমি ভিডিঅ'টো সামৰণি মাৰিছোঁ